Hey guys, namaskar, assalamu alaikum. মই আজি গৈ আছো আমাৰ ষ্টুডিঅত দীপক দাৰ ঘৰত। মই এটা হোলীৰ কাৰণে গান কম্পোজ কৰিছোঁ আৰু এইটো গান হোলীৰ কাৰণে একমাত্ৰ গান মই সকলো ৰাইজে সহায় কৰিব এনেতো সহায় কৰিছে বহুতে মোক ভাল লাগিছে বহুত আৰু হোলীৰ কাৰণে এটা ভাল গান গাম হিন্দী দৰেদি তো থাকক মই আজি মানে গানটো অলপ শুনাই দিম আপোনালোকক মোৰ লগত থাকক মই যাই আছোঁ এতিয়া এইটো বাইক লৈছোঁ বাইক লৈ যাই আছোঁ মই দীপক দাৰ ঘৰত मेरे होली में धोखा दिया है गर्लफ्रेंड मेरे